নমস্কাৰ আপোনালোকৰ সন্মুখত মই অস্মিতা ভূঞালৈ আহিছোঁ। এই মুহূৰ্তৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, এবাৰ এদিন নহয় তিনিদিনৰ কাৰণে আপুনি নাপাব এটোপাল খোৱা পানী। উৎকট গৰম আৰু এই গৰমৰ মাজতে গুৱাহাটীবাসী বঞ্চিত হ'ব লাগিব খোৱা পানীৰ পৰা। তিনিদিনলৈকে নাপাব খোৱা পানী, এই কথা আমাৰ নহয়, এই কথা পাই হুংকাৰ আগবঢ়াইছে কেইজনমান পানী ভৰ্তি গাড়ী চালকে। তেওঁলোকে প্ৰতিবাদ কৰিছে, আমি সবিশেষ লৈ আহিম, আমি ফুল পেড লৈ আহিম, আমি ভিজুৱেলছ লৈ আহিম, সমূহ লৈ সকলো লৈ আহিম, আমি জনাম, ভিজুৱেলছ দেখাম কিদৰে প্ৰতিবাদ কৰিছে। তেওঁলোকে হুংকাৰ আগবঢ়াইছে যে তিনিদিনৰ বাবে বঞ্চিত কৰিব গুৱাহাটীবাসীক, এটোপাল খোৱা পানীও যোগান ধৰে গুৱাহাটীবাসী লোকসকলক। এই সন্দৰ্ভত মই সবিশেষ লৈ আহিছোঁ প্ৰথমে ফুল পেডৰ জৰিয়তে। এই মুহূৰ্তত অতিকৈ গুৰুত্বপূৰ্ণ যিটো পানীৰ বাবে হাহাকাৰ বুলি ক'ব লাগিব, এই গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে। এই মুহূৰ্তত পানীৰ বাবে হাহাকাৰ, ব্ৰেকিং নিউজ আহি পৰিছে, এটুপি পানীৰ বাবে হাহাকাৰ কৰিছেগৈ গুৱাহাটীবাসীয়ে। এফালে অত্যাৱশ্যকীয় সামগ্ৰীৰ ওপৰত কৰৰ বোজা, কৰৰ বোজা হোৱা দেখা গৈছে। আনফালে পৰিবহণ বিভাগৰ কৰৰ ওপৰত কৰ সংগ্ৰহ, কৰ সংগ্ৰহত নামি পৰিছে পৰিবহণ বিভাগৰ বিষয়া। আৰু আজি হঠাৎ ফাইন কাটিলে, পানী ভৰ্তি গাড়ীসমূহৰ পৰা 60-70 হাজাৰ ফাইন কাটিছে গাড়ী চালকৰ। হাতীগাঁও হাইস্কুল ঘূৰা মৰা খেলপথাৰত প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তিনিদিন পৰ্যন্ত গুৱাহাটীৰ বিবিধ অঞ্চলত পানী যোগান ধৰিব নোৱাৰে চালকসকলৰ বাবে এক প্ৰকাৰ হুংকাৰ বুলি ক'ব লাগিব। আমি জনাইছোঁ দৰ্শকসকলক, এই সন্দৰ্ভত আমাৰ ওচৰত ভিজুৱেলছ আহি পৰিছে। এয়া হৈছে ভিজুৱেলছ, কিন্তু প্ৰতিবাদ কৰিছে তেওঁলোকে। আচলতে এয়া এক প্ৰকাৰ প্ৰতিবাদ, এক বিশাল প্ৰতিবাদ কৰিছে। তেওঁলোকে হুংকাৰ আগবঢ়াইছিলে। তেওঁলোকে কৈছে যে তিনিদিনৰ কাৰণে পানী নাপাব গুৱাহাটীবাসী। আমি দেখাই আছোঁ সবিশেষ ভিজুৱেলছ, এইটো তেওঁলোকে হুংকাৰ আগবঢ়াইছে। তেওঁলোকৰ পৰা পইচা কাটিছে, ফাইন কাটিছে, তেওঁলোকৰ গাড়ীসমূহৰ পৰা ফাইন কাটিছে পৰিবহণ নিগমৰ বিষয়ে। কৰ সংগ্ৰহত নামি পৰিছে আৰু কৰ সংগ্ৰহত নামি পৰাৰ পিছতেই তেওঁলোকৰ পৰা, এইসকল গাড়ী চালকৰ পৰা ফাইন কাটিছে পৰিবহণ নিগমৰ বিষয়াই, যাৰ বাবে তেওঁলোকে এইদৰে প্ৰতিবাদত বহিছে। আজি গুৱাহাটী মহানগৰ, এয়া দৃশ্য অংশ আমি দেখাই আছোঁ, এয়া ফুল স্ক্ৰীণত দেখাই আছোঁ। এয়া হৈছে আজি গুৱাহাটী মহানগৰীৰ কোনো কোনো অঞ্চলৰ দৃশ্যাংশ। এইসকল হৈছে পানী ভৰ্তি গাড়ীসমূহৰ চালক আৰু এই চালকসকলৰ পৰা 60-70 হাজাৰ পৰ্যন্ত পইচা কাটিছে, ফাইন কাটিছে পৰিবহণ নিগমৰ বিষয়াসকলে। কৰৰ ওপৰত কৰ সংগ্ৰহ কৰিছে, যাৰ বাবে তেওঁলোকে হুংকাৰ আগবঢ়াইছে যে তিনিদিনলৈকে খোৱা পানী যোগান নধৰে গুৱাহাটীবাসীক, ৰাইজক। আমি জনাইছোঁ দৰ্শকসকলক, এই মুহূৰ্তত একটু গুৰুত্বপূৰ্ণ খবৰ যে এটুপি পানীৰ বাবে এতিয়া হাহাকাৰ কৰিছে গুৱাহাটীবাসীয়ে। এফালে যিহেতু দেখা গৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ ওপৰত আগবঢ়াইছে কৰৰ বোজা, তাৰ পাছতে পৰিবহণ নিগমৰ আকৌ কৰৰ ওপৰত কৰ বুলি ক'ব লাগিব। কৰ সংগ্ৰহত নামি পৰিছে পৰিবহণ বিভাগৰ বিষয়া আৰু আজি হঠাৎ ফাইন কাটিলে পানী ভৰ্তি গাড়ীসমূহৰ পৰা 60-70 হাজাৰ ফাইন কটাৰ ফলত এতিয়া চিন্তিত হৈছে পানীৰ গাড়ীৰ চালক। আৰু হাতীগাঁও হাইস্কুল ঘূৰা মৰা খেলপথাৰত প্ৰতিবাদ কৰিছে। আমি ইতিমধ্যে এই ভিজুৱেলছ দেখালোঁ কিদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। তিনিদিন পৰ্যন্ত গুৱাহাটীৰ বিবিধ অঞ্চলত পানী যোগান বন্ধ ৰাখিব আৰু চালকসকলৰ এয়া এক প্ৰকাৰ হুংকাৰ বুলি ক'ব লাগিব। আমি পুনৰ আগবঢ়াইছোঁ ফুল স্ক্ৰীণত এই সমগ্ৰ ভিজুৱেলছ। পানীৰ গাড়ীৰ ওপৰত অত্যাচাৰ নচলিব, পানীৰ গাড়ীৰ ওপৰত অত্যাচাৰ কৰা বন্ধ কৰক, গুৱাহাটী সমাজ ওলাই আহক, বিজেপি মুৰ্দাবাদ, হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ, দ্বিতীয় অফিচ মুৰ্দাবাদ। এতিয়া সমস্যাটো মেইনলি আমাৰ পানী গাড়ীৰ ওপৰত অকস্মাত এনেকুৱা অত্যাচাৰ কৰিছে, ৰাস্তাৰ পৰা গাড়ীবিলাক টানি টানি লৈ গৈছে আৰু 70-80 হাজাৰ টকা পৰ্যন্ত ফাইন কাটিছে। কিন্তু কিহৰ কাৰণে আমি ধৰিব পৰা নাই, আমাক সিহঁতে আগজাননী কোনো ধৰণৰ আগজাননী দিয়া নাই, কিন্তু সিহঁতে আগজাননী দিলে আমি সজাগ হ'লোঁ হয়। কিন্তু কি কাৰণত আমাৰ এইটো আজি অবৈধ বুলি কৈছে আমি ধৰিব পাৰি, কিহৰ কাৰণে অবৈধ সিহঁতে আমাক জনাওক, প্ৰশাসনে আমাক জনাওক, তাৰপিছতহে আমি এইটো অবৈধটো বৈধ কৰিব আমি চেষ্টা কৰিম। কিন্তু কোনো ধৰণৰ আমাক সিহঁতে যোগাযোগ নকৰাকৈ অকস্মাত ৰাস্তাৰ পৰা গাড়ী আজি এখন নিছে, কালি এখন নিছে, এনেকৈ মোটামুটি 30খনমান গাড়ী নিকি সিহঁতে দ্বিতীয় পিছত চিজ কৰি লৈছে। আৰু লগতে এইটো কথা কৈছে যে তোমালোকক যদি গাড়ীৰ লগত, যদি পানীৰ গাড়ীৰ লগত যদি মানুহ দেখা পাওঁ তোমালোকক জেলত সোমাই দিম, দ্বিতীয়বাৰ যদি দেখা পায়। গতিকে সিহঁতৰ যদি সৎ সাহস আছে আমাৰ লগত আহি কেনে যোগাযোগ কৰক, আমাৰ সন্মুখত বহক আৰু আমাৰ ফোনটো কাইণ্ডলি সিহঁতে 10 মিনিটৰ কাৰণে সিহঁতে লৈ কেনে কাষ্টমাৰক সিহঁতে জবাব দিয়ক, কি জবাব দিব সিহঁতে
পানির কারণে যখন আমাক কাস্টমারে যখন আমাক প্রেসার দি আছে এতিয়ালৈকে গোটে হিহতে সেই মানুষের মর বেশি না লাগে দশ মিনিট সময় একটা মানুষের মোবাইলটি যদি হিহতে হ্যান্ডেল করব পারে যদি পারে আমার লগত আহক হিহতে কি উত্তর দেয় রাইজক আমি চাও এই বারো লাখ টাকা আমি গাড়ি লৈছো আমি তো ট্যাক্স দিয়েছো আমি লগতে নচলালেকে আমি ট্যাক্সটো দিব লাগিব মই আৰু এটা কথা কওঁ এটো কি হ'ব যদি আমাৰ যদি কিবা কাগজৰ গাড়ীৰ কাগজৰ ডকুমেণ্টৰ কাৰণে যদি গাড়ীবিলাক লৈ গৈছে আমাৰ ক'ব লগা নাই কিন্তু আমাৰ নজৰত যিখন গাড়ী তিনিমাহ হোৱা নাই সেইখন গাড়ীৰ কিবা ডকুমেণ্ট ফেল থাকিব পাৰে নেকি গতিকে সেইখন গাড়ী সিহঁতে চিজ কৰিছে উঠাইছে গতিকে কি কাৰণে আমাক আগতীয়াকৈ পইচা লাগে কিবা লাগে আগতীয়াকৈ আমাক জনাওক আর মানবতা গতিকে যাক ধরব লাগে তাক নধরে সাধারণ সাধারণ যখন গরিব দুখিয়া নিচলা মানুষ কিনা একটা কষ্ট করে খাই আছে সেইখানির উপর সিহঁতর এনেকা অত্যাচার দি সেইদিনা করেছে সাধারণ পিলপিলিবিলাকর উপর সেইদিনা করেছে মেজিক বিলাকর উপর আজি পানী গাড়ি সাধারণ টেম্পুবিলাকর উপর সিহঁতে বিলাক ডাঙর ডাঙর মানুষবিলাক দেখা নাপায় যাকে লুটি পুটি খাই আছে কিন্তু কালি যদি ড্রাগস বেপার করব যায় সিহঁতে তার দায়িত্ব সিহঁতে লব নেকি আমার ইমান হাজার হাজার কর্মচারী আছে ইহতে কালি আজি পানী গাড়ির জড়িত আছে কালি যদি এই ব্যবস্থা যদি অত্যাচার পাইকি ইহতর জড়িয়ে কালি বন্ধুক হাতত তুলি লয় ইয়ার উত্তর ইহতর উত্তর সিহতে দিব পারব নেকি পারব নাকি ইহতে সিহঁতের দায়িত্ব লোক পারব নাকি সরকারে কিন্তু এই সরকার সন্ত্রাসবাদ আর এই উগ্রপন্থী সুদ ডকাই ড্রাগসর ব্যবহারের পনপটিয়াকে জড়িত হিমন্ত সরকার সরকারে বাধ্য করাইছে একটা দেখা লড়াক সফল দেখা একটা বেয়া কামত লিপ্ত করার কারণে আমি পানি গাড়িখিনি করে বিক্রি করে কিবাকে খাই আছো আমি ফ্যামিলি চলাই আছো এটা আমার অবস্থা কি হব আমার সংস্থাপন দিয়ক এটা কি আহ্বান হোমগার্ডের দরমা বাড়ি দিছি 23,000 তাতে আমাক তাতে সুমাই দিয়ক ছলিবিলাকক তাতে চাকরি করক কিন্তু আমাক তো কিবা এটা দিবা লাগবো এটা কি আহ্বান জানাবো আপনার আমি সরকারের এটা বিনম্র আহ্বান মুখ্যমন্ত্রী মহোদয়ক বিনম্রতা আহ্বান সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি কেবল স্কিনখনেই নহয় স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো লগতে হাত ভরি যতনও খুবই প্রয়োজনীয় মুকলি হল জেনার্ট বিউটি স্টুডিও এন্ড স্পা সালুন যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস স্পা ট্রিটমেন্ট হেয়ার সার্ভিস ওয়াক্সিং প্যাডিকিউর ম্যানিকিউর ফেসিয়াল ট্রিটমেন্ট ব্রাইডেল মেকআপ ফিস প্যাডিকিউর স্টিম বাথ মাসাজ আইলেস নেইল বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে গতিকে দেরি কিহর আজিয়ে ভিজিট করক নিয়ার জোনালী বাস্তব ফোর্থ ফ্লোর এবভ কানাড়া ব্যাংক জোরোড গুয়াহাটী যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত